Good morning viewers, Sunday with me. ৰাতিপুৱা ওলাইছো আজি মন্দিৰলৈ তাৰ আগতে বস্তু কেইটামান লৈ লওঁ মই ওলাইছো এটা হনুমান মন্দিৰলৈ মন্দিৰৰ পূজাৰীজনক লগ কৰিব লগা আছে লগতে মন্দিৰ দৰ্শনো কৰিম মন্দিৰৰ অৱস্থা একেবাৰে জৰাজীৰ্ণ পূজা পাতল হৈ গ'ল এতিয়া ঘূৰি আহিছোঁ অলপ বজাৰ কৰিম আজি চানডে লাঞ্চৰ কাৰণে কি পাওঁ চাওঁ মাংস এইটো হয় কুকুৰা মাংস বজাৰ কৰি আহিলোঁ এতিয়া লাঞ্চৰ কাৰণে মই এইবিলাক ৰেডি কৰি ৰাখিছোঁ বাসমতি চাউল ধুই ল'লোঁ আৰু এইফালে বিলাহী কেপচিকাম আলু আৰু বিট এটা কাটি লৈছোঁ মাংস ধুই ল'লোঁ আৰু এইফালে বিন গাজৰ মটৰ পিঁয়াজ ধনিয়া আৰু আদা নহৰু পিচি ল'লোঁ আৰু এইফালে অলপ কাজু আৰু খিচমিচ ল'লোঁ আৰু এইটো অন্নপূৰ্ণা ঘি আজি মই লাঞ্চত বনাম ভেজিটেবল পোলাও আৰু চিকেন গ্ৰেভি প্ৰথমে মই মাংসটো বনাই লওঁ আদা নহৰু পিঁয়াজ ভাজি ল'লোঁ মই ইয়াতে অলপ পিঁয়াজ পাত আৰু নহৰু পাত আৰু জলকীয়া দিছোঁ একেবাৰে চিম্পুল ৰেচিপি এইটো ক'বলগীয়া বা দেখাবলগীয়া একোৱে নাই ইয়াত এতিয়া মাংসখিনি দিম মই মাংসখিনি মেৰিনেট কৰি থোৱা নাই ডাইৰেক্ট বনাইছোঁ এতিয়া মই গেছটো চেঞ্জ কৰি লওঁ মাংসটো এইফালে সিজি থাকিব আৰু এইফালে মই এটা কুকাৰত পোলাও বনাম ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মই ইয়াত ৰিফাইন তেল ইউজ কৰিছোঁ পোলাও কাৰণে
মাৰিতে নমাই দিলোঁ। পোলাও হৈ গ'ল, ঠাণ্ডা হ'লেই হৈ যাব। মোৰ মাংসখিনিও প্ৰায় হৈ গ'ল। এতিয়া ওপৰৰ পৰা অলপ ধনিয়া দি দিওঁ, তাৰপিছত গেছ অফ। পোলাওটো ৰেডি। ৱাহ, কি ধুনীয়া গোন্ধ। এতিয়া ইয়াত মই ওপৰৰ পৰা অন্নপূৰ্ণা ঘি এচামুচ দিম। এইফালে চালাড ৰেডি কৰি দিওঁ। Sunday